চাবুৱাত ডিব্ৰু নৈৰ প্ৰবল খহনীয়া গেৰেকী নেপালী গেৰেকী গাঁৱত আতংক এয়া ডিব্ৰু নৈৰ খহনীয়া চপৰা চপৰে খহিছে ডিব্ৰু নৈৰ গড়া বিন্ধাকটা গাঁও পঞ্চায়তৰ ছয় নং ৱাৰ্ডৰ বাসিন্দাৰ মাজত হাহাকাৰ কাৰণ কেতিয়া নৈয়ে সহায় নিব ঘৰ বাৰী একো ঠিক নাই বহু পৰিয়ালৰ ঘৰ বাৰী জাগল ডিব্ৰু নৈৰ বুকুত কভিডৰ ৰাইজে নৈৰ পাৰত কৰিছে প্ৰতিবাদ গড়াখনীয়া আমাৰ গাঁওখন বহুত দিনৰ পৰা হৈ আছে বৰ্তমানলৈকে চাৰি পাঁচখন গাঁও বৰমপুৰত বহুত জাগল এতিয়া এই বছৰ বৰ্তমান গড়াখনীয়াত এঘাৰটা পৰিয়াল হা নচৰ অৱস্থা হৈছে সিহঁতৰ ঘৰ বাৰী গোটেইখিনি পানী জাগল এতিয়ালৈকে আইন প্ৰশাসন কোনো সুবিধা আমি পোৱা নাই আৰু গাঁৱত বানপানী হৈছে বানপানীৰ ফলত যি ক্ষয় ক্ষতি চাউল দাইল ৰিলিফ আকাৰে দিয়ে ৰাইজে সেয়াও পোৱা নাই মানিকপুৰৰ বাসবাৰীত আইনৰ খহনীয়া আইনৰ খহনীয়াই ভয়াৱহ ৰূপ লৈছে মানিকপুৰৰ বাসবাৰীত ডাঙাইগাঁও কীৰ্তনপাৰা সংযোগী গড় কাপ্তানী পথ খহাই নিছে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে ছিজন গ্ৰাম আৰু মানিকপুৰৰ মাজত যোৱা সপ্তাহত আইনৰ খহনীয়াত বিলীন হৈছে দুই শতাধিকৰ ঘৰ বাৰী খহনীয়া প্ৰতিৰোধৰ বাবে জলসম্পদ বিভাগে ব্যৱস্থা কৰিছে যদিও ৰোধ কৰিব পৰা নাই খহনীয়া ৰাস্তা ডাঙাইগাঁওটো কীৰ্তনপাৰা যিটো উত্তৰ সাৱৰী সমষ্টিৰ এটা মেইন ৰাস্তা ক'বলৈ গ'লে একমাত্ৰ ৰাস্তা ইয়াৰ আৰু বিকল্প ৰাস্তা নাই একমাত্ৰ নাভিকেন্দ্ৰ ৰাস্তা এই ৰাস্তাটো অলৰেডি ভাঙি গ'ল এতিয়া আমাৰ এই মানুহখিনিৰ চলাচল ডাইৰেক্ট স্তব্ধ ডাইৰেক্ট বন্ধ কীৰ্তনপাৰা আৰু ডাঙাইগাঁও সংযোগী যি গড়কাপ্তাখিনি ৰাস্তা আছিল পক্ষীপথটো আছিল এই পক্ষীপথটো সম্পূৰ্ণৰূপে বৰ্তমান নদী আই নদীৰ বুকুত যা গৈছে আৰু এই নদী এই ৰাস্তাখন যা যোৱাৰ ফলত দক্ষিণ পিনে কীৰ্তনপাৰাৰ পিনে কমচে কম অৰ্ধ শতাধিক গাঁও আমাৰ মেইন হাইৱেৰ পৰা সংযোগ বিচ্ছিন্ন হৈ আছে আইনৰ খহনীয়া ৰোধৰ বাবে স্থায়ী ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰিব লাগে চাবুৱাৰ পৰা ৰণদীপ চুৰী আৰু মানিকপুৰৰ পৰা শ্বহীদুল ইছলামৰ ৰিপৰ্ট অসম লাইভ 24